অহা 8 মাৰ্চত কাজিৰঙালৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। জানিব পৰা মতে 8 মাৰ্চত আবেলি কাজিৰঙাৰ কহৰাত উপস্থিত হৈ নিশা কহৰাস্থিত আৰক্ষী অতিথিশালাত কটাব প্ৰধানমন্ত্ৰীগৰাকীয়ে। 9 মাৰ্চত পুৱা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চল দৰ্শন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে। ইতিমধ্যে প্ৰধানমন্ত্ৰীগৰাকীক আদৰিবলৈ তৎপৰ হৈ পৰিছে বন বিভাগৰ লগতে ৰাজ্য প্ৰশাসন। মঙলবাৰে বন মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ উপস্থিতিত মুখ্য সচিব পৱন বৰঠাকুৰ, আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং, বিশেষ আৰক্ষী সঞ্চালক প্ৰধান হৰমিত সিং, প্ৰধান মুখ্য বন সংৰক্ষক এম কে যাদৱকে ধৰি কেইবাগৰাকীও উচ্চপদস্থ বিষয়াই কাজিৰঙাত প্ৰধানমন্ত্ৰীৰ ভ্ৰমণৰ সাম্ভাব্য স্থানসমূহ পৰিদৰ্শন কৰে। লগতে মন্ত্ৰীৰ লগত কেইবালানিও বৈঠকত মিলিত হয় বিষয়াসকল। মানে ভাৰতৰ প্ৰধানমন্ত্ৰী 8 তাৰিখে কাজিৰঙা আহি পাব আৰু তেওঁ পিছদিনাখন মানে কাজিৰঙাৰ ভিতৰতো যোৱাৰ কথা আছে। তেওঁ চাব, চাফাৰী আমি দুয়োটাই ৰাখিছোঁ, এলিফেণ্ট চাফাৰীও ৰাখিছোঁ আৰু জিপচি চাফাৰীও ৰাখিছোঁ। আৰু তেখেতে যিটো বিচাৰে তেনেকৈ হ'ব। আৰু তাৰোপৰি অন্যান্য যিখিনি ব্যৱস্থা, ছিকিউৰিটিৰ পৰা আৰম্ভ কৰি বিভিন্ন ব্যৱস্থা, আজি আমাৰ ডি জি পি আৰু চিফ ছেক্ৰেটাৰী আহিছে, আপোনালোকে দেখিছে, প্ৰত্যক্ষ কৰিছে। কহৰা বনাঞ্চলত প্ৰধানমন্ত্ৰীৰ বাবে জীপ চাফাৰী আৰু হাতী চাফাৰী দুয়োটাই সাজু কৰি ৰখা হ'ব বুলি জনাই বন আৰু পৰিৱেশ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। মন্ত্ৰীগৰাকীৰ মতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰাৰ পাছত যোৰহাট জিলাৰ কাৰ্যসূচীত অংশ ল'ব প্ৰধানমন্ত্ৰীগৰাকীয়ে। অহা 8 মাৰ্চ আৰু 9 মাৰ্চত আমাৰ ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰী ইয়ালৈ আহিব আৰু ইয়াত এই জেগাত এখন ৰাজহুৱা সভা হ'ব আৰু তাত বহুত চৰকাৰী কাৰ্যসূচীৰ আঁচনি তেখেতে মুকলি কৰিব আৰু আমি হেৰিয়াত মহাবীৰ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি তাৰ উন্মোচন আৰু তাতে মৈদামত তেখেতে সেৱা আগবঢ়াব। কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।